ৰাজহুৱা স্থানত অভিনেত্ৰীয়ে কাপোৰ খুলিলে নগ্ন হৈ প্ৰতিবাদ কৰিলে তেলেগু অভিনেত্ৰীয়ে তেলেগু চিনেমাত চলি থকা কেলেংকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ অভিনেত্ৰীৰ নাম শ্ৰীৰেড্ডী এই দৃশ্য মন কৰক এইদৰে ছালৱাৰ কামিজ পিন্ধি আহিছে তেলেগু ছবি জগতৰ অভিনেত্ৰী শ্ৰীৰেড্ডী ৰাজহুৱা স্থানত হঠাৎ শ্ৰীৰেড্ডীয়ে এপদৰ পিছত এপদকৈ কাপোৰ খুলিবলৈ আৰম্ভ কৰিছে লগে লগে হাহাকাৰ শ্ৰীৰেড্ডীয়ে সম্পূৰ্ণ কাপোৰ খুলিবলৈ নাপালে সম্পূৰ্ণ কাপোৰ খুলিবলৈ সক্ষম নহ'ল অভিনেত্ৰী ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিনেত্ৰীক আচলতে তেলেগু ছবি উদ্যোগৰ বিৰুদ্ধে এয়া আছিল শ্ৰীৰেড্ডীৰ প্ৰতিবাদ ব্যুৰো ৰিপৰ্ট DY365